Hello there student, welcome to EB Chemistry. আজি ক্লাস 10 চেপ্টার নম্বর 2 অর্থাৎ এসিড ক্ষারক আৰু লবণৰ চতুৰ্থটো লেকচাৰ 4 স্টাৰ্ট কৰিম। বহুত ইম্পৰ্টেণ্ট কোৱেশ্চন ডিসকাস কৰা হ'ব, গতিকে প্ৰথমৰ পৰা শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিবা। কোৱেশ্চন নম্বৰ 22, প্ৰথম বিক্ৰিয়া কাক বোলে, উদাহৰণ দিয়া। আনসাৰ, এসিড আৰু ক্ষাৰকে পৰস্পৰৰ সৈতে বিক্ৰিয়া কৰি লবণ আৰু পানী উৎপন্ন কৰে, এনে বিক্ৰিয়াক প্ৰথম বিক্ৰিয়া বোলে। উদাহৰণস্বৰূপে HCl যেটো এটা এসিড প্লাস সোডিয়াম হাইড্ৰক্সাইড যেটো ক্ষাৰ, এই দুটা বিক্ৰিয়া কৰি NaCl প্লাস H2O উৎপন্ন কৰিছে। NaCl এটা লবণ, H2O মানে পানী, তোমালোকে জানাই। গতিকে এই বিক্রিয়াটো এটা কি বিক্রিয়া? প্রথম বিক্রিয়া। নেক্সট কোশ্চেন নম্বৰ 23, pH স্কেল কাক বোলে? আনসার, দ্ৰৱত হাইড্ৰোজেন আয়নৰ গাঢ়তা পৰিমাপনৰ বাবে এবিধ স্কেল উদ্ভাৱন কৰা হৈছে, এই স্কেলক pH স্কেল বোলে। স্ক্ৰীনত এটা pH স্কেলৰ ছবি আহিছে। ইয়াতে 0 পৰা 14 লৈকে ভেলুবিলাক লিখা আছে, মিডিলত লিখা আছে 7। 7ৰ ওপৰত দেখা পাই আছে প্ৰথম লিখা আছে, অৰ্থাৎ কোনো এটা দ্ৰৱৰ pHৰ মান 7 হলে দ্ৰৱটো প্ৰথম হয়। 7তকৈ কম অৰ্থাৎ 0 লৈকে আম্লিক ধৰ্ম বৃদ্ধি পায়, আৰু 7তকৈ বেছি অৰ্থাৎ 14 লৈকে ক্ষাৰকীয় ধৰ্ম বৃদ্ধি পায়। মনত ৰাখিবা, বহুত ইম্পৰ্টেণ্ট, ইয়াৰ পৰা কোৱেশ্চন আহিবই। নেক্সট কোৱেশ্চন নম্বৰ 24, প্ৰথম দ্ৰৱৰ pHৰ মান কিমান? অলপ আগত চাই আহিলা, প্ৰথম দ্ৰৱৰ pHৰ মান 7। নেক্সট কোৱেশ্চন নম্বৰ 25, এটা পদাৰ্থৰ pHৰ মান 10 হলে পদাৰ্থটোৰ প্ৰকৃতি কি হ'ব? আনসাৰ, ক্ষাৰকীয় প্ৰকৃতিৰ হ'ব। নেক্সট কোৱেশ্চন নম্বৰ 26, এটা পদাৰ্থৰ pHৰ মান 4 হলে পদাৰ্থটোৰ প্ৰকৃতি কি হ'ব? আনসাৰ, এচিডীয় প্ৰকৃতিৰ হ'ব। নেক্সট কোৱেশ্চন নম্বৰ 27, বিশুদ্ধ পানীৰ pHৰ মান কিমান? আনসাৰ, 7। বিশুদ্ধ পানীৰ pHৰ মান 7। নেক্সট কোৱেশ্চন, তীব্ৰ এচিড কাক বোলে? উদাহৰণ দিয়া। আনসাৰ, যিবোৰ এচিড জলীয় দ্ৰৱত সম্পূৰ্ণৰূপে আয়ন লৈ ভাঙি যায়, তেনে এচিডবোৰক তীব্ৰ এচিড বোলে, যেনে সালফিউৰিক এচিড, হাইড্ৰক্লৰিক এচিড আদি। নেক্সট কোৱেশ্চন নম্বৰ 29, মৃদু এচিড কাক বোলে? উদাহৰণ দিয়া। আনসাৰ, যিবোৰ এচিড জলীয় দ্ৰৱত আংশিকভাৱে আয়ন লৈ ভাঙি যায়, তেনে এচিডবোৰক মৃদু এচিড বোলে, যেনে এচিটিক এচিড, কাৰ্বনিক এচিড আদি। নেক্সট কোৱেশ্চন নম্বৰ 30, নেমুৰ ৰসত থকা pHৰ মান কিমান? আনসাৰ, নেমুৰ ৰসৰ pHৰ মান প্ৰায় 2.2। এই চেপ্টাৰৰ বাকী কোৱেশ্চনবিলাকৰ এনসাৰ নেক্সট আৰু ভিডিঅ' বনাই ডিসকাস কৰা হ'ব, গতিকে তোমালোকে সেই ভিডিঅ'বিলাকৰ আপডেট পাবৰ কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা। আজিৰ কাৰণে ইমানখিনিয়ে। থ্যাংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।